নমস্কাৰ বন্ধুসকল, সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু মোৰ ইউটিউব চেনেল বিন্দাছ কিটচেনলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এই বাৰীতে অকণমান কাম লাগি আছিলোঁ, ভাবিলোঁ আপোনালোকলৈ এটা ধুনীয়া নতুন ৰেচিপি আগবঢ়াই দিওঁ। আৰু আজি এটা বৰ সুন্দৰ ৰেচিপি মই লৈ আহিছোঁ আপোনালোকলৈ। খাচী মাংসৰ লগত ঔটেঙা দি বনাম। আহক আপোনালোকে চাই থাকিব সুন্দৰকৈ, আৰু কিমান ভাল লাগে আপোনালোকে বনাই খাই ঘৰত চাব। ধন্যবাদ, আহিছোঁ। এইখিনি ধনিয়া আৰু জিৰা তিয়াই থৈছিলোঁ, এতিয়া মই পিচি লওঁ। তিয়াই থ'লে মানে কোমল হয়, পিচিবলৈ ভাল হয় আৰু সেইটো কথা। আমাৰ ধনিয়া আৰু জিৰা পিচি হৈ গ'ল, এয়া সুন্দৰকৈ হৈ গ'ল। মই এইফালে বাতি এটাতে ৰাখি থওঁ, এই বাতিটোতে ৰাখি থৈছোঁ। এতিয়া মই এই আদা আৰু ৰচুন আছে, এইখিনি পিচি লৈছোঁ। আদা আৰু ৰচুন পিচি হৈ গ'ল, মই এই বাতিটোত ৰাখি দিছোঁ। এই আলুটো অলপ দি দিছোঁ, অলপ হাফ বইল কৰি লওঁ। এইটো চাওক, এইটো ঔটেঙা, এইটো দি আজি বনাম খাচী মাংস। চাই থাকিব সুন্দৰ। এতিয়া এইটো কাটি লওঁ। ঔটেঙাটো কোমলীয়া, বুঢ়া হোৱা নাই। এই ঔটেঙাটো এনেকৈ চুচি ল'ব, বাহিৰৰ বাকলিবিলাক এইবিলাক চুচি ল'ব লাগে। এইটো ব্ৰিজটো এইটো পেলাই দিব লাগে। এইটো একচুৱেলি চুলিত আনিব লাগে, চুলিত চেম্পুতকৈ বহুত কাম কৰে, বহুত ভাল। এইটো আগত বুঢ়ী মানুহসকলে এইটো চুলিত সানে, চেম্পু নিচিনা কাম কৰে। ধুনীয়া চাফাকৈ ধুই লৈছোঁ এয়া। এইটো হালধি, এইটো নিমখ, আদা আৰু ৰচুনৰ, সৰিয়হৰ তেল ভালকৈ সানি ল'ব লাগিব, এইটো মাখি ল'ব লাগে। এইটো আধা ঘণ্টা সময় ঢাকি থ'ব লাগিব। এয়া আলু বইল কৰি হৈ গ'ল, মানে অলপ হাফ বইল কৰিছোঁ, ফুল বইল নাই কৰা। এইটো মই তেল দি দিছোঁ, সৰিয়হৰ তেল। তেলখিনি সম্পূৰ্ণ গৰম হৈ গ'ল। এতিয়া এইটো তেজপাত দুটা দি দিছোঁ। এইটো পিঁয়াজ, এয়া পিঁয়াজটো ভজা হৈ গৈছে, মই নমাই দিছোঁ। আলুকেইটা অলপ ফ্ৰাই কৰি লৈছোঁ। এইখিনি হাফ বইল কৰি থোৱা আলুখিনি অলপ ফ্ৰাই কৰি লৈছোঁ, মানে ভাল হয় তেতিয়া। এই আলুকেইটা ফ্ৰাই কৰি হৈ গৈছে, নমাই লৈছোঁ। এইখিনি ধনিয়া আৰু জিৰা পিচি থোৱাখিনি,
এইখিনি দিলোঁ মই আদা আৰু ৰচুনৰ সুন্দৰকৈ ফ্ৰাই কৰিব লাগিব। পাছত একেলগে দিম মানে এইকাৰণে এটা এটাকৈ ফ্ৰাই কৰি লৈছোঁ। ঔটেঙাকেইটা অলপ দি লৈছোঁ, অলপ বেছি নহয়, বেছিকৈ নালাগে, অকণমান গৰম টাইপত মানে কৰি লৈছোঁ। এতিয়া এইখিনি দি দিছোঁ মই ধুনীয়াকৈ, এতিয়া ফ্ৰাই কৰিম, তাৰপৰা মাংস দি দিম আৰু হৈ গ'ল আৰু। এইখিনি পিঁয়াজখিনি আছে, ধনিয়া আৰু জিৰা পিছা যিখিনি আছে এইখিনি ফ্ৰাই কৰি আছোঁ, সুন্দৰকৈ পিচি লৈছোঁ। এতিয়া মই জোখমতে হালধি গুড়ি দিছোঁ, এইটো অকণমান কাশ্মীৰৰ কালাৰ দি দিছোঁ, মানে কালাৰটোৰ কাৰণে ধুনীয়া লাগে। এইকেইটা বিলাহী আছিলে দি দিছোঁ, এইকেইটা কেঁচা জলকীয়া আছিলে, অকণমান জ্বলা নহ'লে বেয়া লাগে, এইকেইটাও দি দিছোঁ। এতিয়া সুন্দৰকৈ ফ্ৰাই কৰি ল'ম, বিলাহীখিনি অলপ গলি যাব যেতিয়া মাংসখিনি দি দিম তাত। অকণমান নিমখ দি দিছোঁ, পিছত দিম আৰু এতিয়া মানে অকল ভালকৈ ফ্ৰাই হ'বৰ কাৰণে। এতিয়া মই অকণমান ঢাক মাৰি দিম। মই ঢাকনখন দাঙি দিছোঁ, কি সুন্দৰ গোন্ধ। এইখিনি মাংস আধা ঘণ্টা মই ঢাকি থৈছিলোঁ, এতিয়া ইয়াত দি দিওঁ। নিমখটো মই দি দিছোঁ, অথনি অলপ দিছিলোঁ, এতিয়া জোখত দি দিছোঁ। এতিয়া মই অলপ পানী দি দিওঁ, এইখিনি সেই মছলা পিছোতে থোৱা পানী বেছি দিব নালাগে, এইখিনি হৈয়ে যাব। ইয়াৰ লগতে মই একেলগে এইখিনি দি দিছোঁ। মাংস কালাৰটো দেখিয়ে গম পোৱা গৈছে আৰু কেনেকুৱা হ'ব। এতিয়া জুইটো খুব কমাই দিব লাগিব, নহ'লে তলত লাগি যোৱা চান্স থাকে। এতিয়া 15 মিনিট বা 10 মিনিট সময় ঢাকি থৈ দিলে হৈ গ'ল। হৈ গ'ল আৰু আমাৰ ৰেচিপি হৈ গ'ল, খাব পৰা হৈ গ'ল। এই চাওক কি সুন্দৰ। হৈ গ'ল। ৰেচিপি হৈ গ'ল আৰু এতিয়া আমি নমাই দিওঁ, সকলোৱে অলপ অলপ টেষ্ট কৰি চাওঁ এইখিনি। ঠিক আছে, ধন্যবাদ। আজি আমাৰ ৰেচিপি জেগালৈ বাইদেউ ভিনদেউ আহিছে, এই অলপ অলপ দিছোঁ খাবলৈ, টেষ্ট কৰি চাবলৈ। বাইদেউ কেনেকুৱা আছে, খাইছা? খাইছোঁ বৰ গৰম।
ভাল হৈছে বঢ়িয়া বঢ়িয়া হৈছে আচ্ছা বাইদেউ বিন্দুৱে খালে ভাল লাগিছে বুলি কৈছে আমিও ঔটেঙাটো একচুৱেলি প্ৰথম খাইছোঁ সেইটো একদম গাঁৱৰ পদ্ধতিত বনোৱা আৰু খুব কম খৰচত বনোৱা হৈছে ময়ো খাই লৈছোঁ খুব সুন্দৰ হৈছে খাই থাকো লাগিছে এইটো চিষ্টেমত আপোনালোকে বনাই খালে এৰিবলৈ ইচ্ছা নকৰিব সুন্দৰকৈ ঘৰতে বনাই খাব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আজিলৈ ইমানেই